হয়, এইটো আচলতে সাংসদীয় ৰাজনীতি যি নিৰ্বাচন, তাতে আমি ধৰক নিজৰ কাৰণেও ভোট দিলোঁ বা বহুজনক ভোট দি জিকাইছোঁ। কিন্তু এইবাৰ যিহেতু আমাৰ দলৰ মাজত দলীয় আমাৰ যিগৰাকী অধ্যক্ষ নিৰ্বাচন কৰিব, প্ৰেচিডেণ্ট নিৰ্বাচন কৰিব, তেখেতৰ বাবে যি নিৰ্বাচন, এই নিৰ্বাচনত আজি প্ৰথমবাৰ বা ফাৰ্ষ্ট টাইম মই কংগ্ৰেছ দলৰ হৈ কংগ্ৰেছ দলৰ আমাৰ মুখ্য মানুহগৰাকীক আমি নিৰ্বাচন কৰিম। আজি খুব এটা ভাল অনুভৱ আৰু ভাল লাগিছে। আমি আশা কৰোঁ যে এগৰাকী ভাল আমি নেতৃত্ব দিব পাৰোঁ, যিগৰাকী নেতৃত্বই গোটেই ভাৰতবৰ্ষক এটা নতুনত্ব মাত্ৰা প্ৰদান কৰিব, ৰাজনীতিত এক জোকাৰণি সৃষ্টি কৰিব, য'ত মানুহক আকৌ এক বিশেষ পৰিৱৰ্তন লাগে। আমি পৰিৱৰ্তন পৰিৱৰ্তন বুলি চিঞৰিলোঁ, কিন্তু এতিয়া মানুহৰ সেই পৰিৱৰ্তনৰ নামত এতিয়া মানুহে পৰিত্ৰাণ বিচাৰিছে। সেই পৰিত্ৰাণটো আমি আশা কৰোঁ আমি যিগৰাকী নেতৃত্বক আমি নিৰ্বাচন কৰি দিম, তেখেতে সমগ্ৰ ভাৰতবৰ্ষত এক নতুনত্ব আনিব আৰু তেখেতৰ ৰাজনৈতিক তেখেতৰ মতাদৰ্শৰ মাজেৰে, তেখেতে ৰাজনৈতিক আদৰ্শৰ মাজেৰে সকলো নতুন প্ৰজন্মক সকলোকে একেলগ কৰি, সকলোকে একগোট কৰি, সকলো ৰাজনীতি দলক একগোট কৰি, কংগ্ৰেছ দল যিহেতু ব্ৰিক ব্ৰাদাৰ বুলি কয় আৰু বিৰোধী হিচাপে, আৰু কংগ্ৰেছেই আছে যি পৰৱৰ্তী সময়ত ভাৰতবৰ্ষত চৰকাৰ গঠন কৰিব পাৰিব। সেইকাৰণে আমি আশা কৰোঁ যে 26ত যাতে কংগ্ৰেছে আকৌ পুনৰ চৰকাৰ গঠন কৰিব পাৰে আৰু 24ত, আৰু সেইকাৰণে আমি সকলো একত্ৰিত হৈছোঁ আৰু সকলোৱে আমি নিৰ্বাচন ভোট দিব আহিছোঁ। আমাৰ যিগৰাকী নেতা, আমি সেই নেতাগৰাকীক জিকাই আমি গোটেই ভাৰতবৰ্ষৰ ৰাইজৰ আগত তেখেতক চিনাকি কৰাই দি ভাৰতবৰ্ষৰ ৰাইজে তেখেতক আঁকোৱালি লৈ তেখেতৰ নেতৃত্বত কংগ্ৰেছ দল পুনৰুজ্জীৱিত হৈ উঠিব আৰু কংগ্ৰেছ দলৰ যি আমাৰ এই যি যাত্ৰা, এই যাত্ৰা অব্যাহত থাকিব। আৰু ইতিমধ্যে ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতজোৰো যাত্ৰা যি কৰিছে, সেইটো এটা সৰ্বাধিক আচলতে আদৰ লাভ কৰিছে, সমাদৰ লাভ কৰিছে। সমগ্ৰ ভাৰতবৰ্ষই যিধৰণে ওলাইছে, লাখ লাখ জনতাই যিধৰণে তেখেতৰ এই ভাৰতজোৰো যাত্ৰাত অংশগ্ৰহণ কৰিছে, আমি অসমীয়াও আমি অংশগ্ৰহণ কৰিম। আমি আমাৰ ইয়াত ডিচেম্বৰ আমাৰ পাবহি আমাৰ সমষ্টিত, মোৰ সমষ্টিত বিশেষকৈ চাবুৱাত, আৰু আমি তেনেকৈ কংগ্ৰেছ দলক আমি আগুৱাই লৈ যাব লাগিব আৰু ভাৰতবৰ্ষক এক নতুন আচলতে শাসনভাৰ আমি দিব লাগিব। হয়, এইটো আচলতে সাংসদীয় ৰাজনীতি যি নিৰ্বাচন, তাতে আমি ধৰক নিজৰ কাৰণেও ভোট দিলোঁ বা বহুজনক ভোট দি জিকাইছোঁ। কিন্তু এইবাৰ যিহেতু আমাৰ দলৰ মাজত দলীয় আমাৰ যিগৰাকী অধ্যক্ষ নিৰ্বাচন কৰিব, প্ৰেচিডেণ্ট নিৰ্বাচন কৰিব, তেখেতৰ বাবে যি নিৰ্বাচন, এই নিৰ্বাচনত আজি প্ৰথমবাৰ বা ফাৰ্ষ্ট টাইম মই কংগ্ৰেছ দলৰ হৈ কংগ্ৰেছ দলৰ আমাৰ মুখ্য মানুহগৰাকীক আমি নিৰ্বাচন কৰিম। আজি খুব এটা ভাল অনুভৱ আৰু ভাল লাগিছে। আমি আশা কৰোঁ যে এগৰাকী ভাল আমি নেতৃত্ব দিব পাৰোঁ, যিগৰাকী নেতৃত্বই গোটেই ভাৰতবৰ্ষক এটা নতুনত্ব মাত্ৰা প্ৰদান কৰিব, ৰাজনীতিত এক জোকাৰণি সৃষ্টি কৰিব, য'ত মানুহক আকৌ এক বিশেষ পৰিৱৰ্তন লাগে। আমি পৰিৱৰ্তন পৰিৱৰ্তন বুলি চিঞৰিলোঁ, কিন্তু এতিয়া মানুহৰ সেই পৰিৱৰ্তনৰ নামত এতিয়া মানুহে পৰিত্ৰাণ বিচাৰিছে। সেই পৰিত্ৰাণটো আমি আশা কৰোঁ আমি যিগৰাকী নেতৃত্বক আমি নিৰ্বাচন কৰি দিম, তেখেতে সমগ্ৰ ভাৰতবৰ্ষত এক নতুনত্ব আনিব আৰু তেখেতৰ ৰাজনৈতিক তেখেতৰ মতাদৰ্শৰ মাজেৰে, তেখেতে ৰাজনৈতিক আদৰ্শৰ মাজেৰে সকলো নতুন প্ৰজন্মক সকলোকে একেলগ কৰি, সকলোকে একগোট কৰি, সকলো ৰাজনীতি দলক একগোট কৰি, কংগ্ৰেছ দল যিহেতু ব্ৰিক ব্ৰাদাৰ বুলি কয় আৰু বিৰোধী হিচাপে, আৰু কংগ্ৰেছেই আছে যি পৰৱৰ্তী সময়ত ভাৰতবৰ্ষত চৰকাৰ গঠন কৰিব পাৰিব। সেইকাৰণে আমি আশা কৰোঁ যে 26ত যাতে কংগ্ৰেছে আকৌ পুনৰ চৰকাৰ গঠন কৰিব পাৰে আৰু 24ত, আৰু সেইকাৰণে আমি সকলো একত্ৰিত হৈছোঁ আৰু সকলোৱে আমি নিৰ্বাচন ভোট দিব আহিছোঁ। আমাৰ যিগৰাকী নেতা, আমি সেই নেতাগৰাকীক জিকাই আমি গোটেই ভাৰতবৰ্ষৰ ৰাইজৰ আগত তেখেতক চিনাকি কৰাই দি ভাৰতবৰ্ষৰ ৰাইজে তেখেতক আঁকোৱালি লৈ তেখেতৰ নেতৃত্বত কংগ্ৰেছ দল পুনৰুজ্জীৱিত হৈ উঠিব আৰু কংগ্ৰেছ দলৰ যি আমাৰ এই যি যাত্ৰা, এই যাত্ৰা অব্যাহত থাকিব। আৰু ইতিমধ্যে ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতজোৰো যাত্ৰা যি কৰিছে, সেইটো এটা সৰ্বাধিক আচলতে আদৰ লাভ কৰিছে, সমাদৰ লাভ কৰিছে। সমগ্ৰ ভাৰতবৰ্ষই যিধৰণে ওলাইছে, লাখ লাখ জনতাই যিধৰণে তেখেতৰ এই ভাৰতজোৰো যাত্ৰাত অংশগ্ৰহণ কৰিছে, আমি অসমীয়াও আমি অংশগ্ৰহণ কৰিম। আমি আমাৰ ইয়াত ডিচেম্বৰ আমাৰ পাবহি আমাৰ সমষ্টিত, মোৰ সমষ্টিত বিশেষকৈ চাবুৱাত, আৰু আমি তেনেকৈ কংগ্ৰেছ দলক আমি আগুৱাই লৈ যাব লাগিব আৰু ভাৰতবৰ্ষক এক নতুন আচলতে শাসনভাৰ আমি দিব লাগিব।